নমস্কাৰ, মই বিজয় বেজবৰুৱা। ইতিমধ্যে আমি NRC সন্দৰ্ভত কেইটামান গুৰুত্বপূৰ্ণ কথা কৈছিলোঁ ইয়াৰ আগৰ ভিডিঅ'ত। আজি আমি আন কেইটামান গুৰুত্বপূৰ্ণ কথা ক'বলৈ ওলাইছোঁ। যিসকল নাগৰিকে 2015 চনত NRCত নাম অন্তৰ্ভুক্ত কৰিবৰ কাৰণে আবেদন জনাইছিল অথচ তেওঁলোকৰ নাম অহা নাই, তেওঁলোকৰ বাবে আজিৰ মোৰ এই কথাখিনি অতি জৰুৰী। গতিকে ভিডিঅ'টোৰ শেষলৈ তেওঁলোকে মন দি শুনিব আৰু নিজৰ নাম অন্তৰ্ভুক্তিৰ বাবে পুনৰ আবেদন কৰিব। আজি মূলতঃ মই NRCত আপুনি কি নথি জমা দিব পাৰিব সেই সম্পৰ্কে কিছু কথা আলোচনা কৰিম। শেহতীয়াভাৱে মহামান্য উচ্চতম ন্যায়ালয়ে 5 বিধ নথি সদ্যহতে গ্ৰহণ কৰিবলৈ মানা কৰিছে। কি সেই নথি? তাৰ ভিতৰত 10 বিধ নথি গ্ৰহণ কৰিবলৈ পৰামৰ্শ আগবঢ়াইছে। কি সেই 10 বিধ নথি? আগতে আপুনি ভুলকৈ দেউতাৰ নথি ব্যৱহাৰ কৰিছিল, আজি আপুনি মাৰ নথি ব্যৱহাৰ কৰিব বিচাৰিছে। এনেধৰণৰ অতি গুৰুত্বপূৰ্ণ কেইটামান কথা আলোচনা কৰিম। আপোনালোকে ভালদৰে জানে যে NRCত 2 ধৰণৰ নথি গ্ৰহণ কৰা হয়। এবিধ নথিক এ লিষ্ট হিচাপে আৰু আনবিধক বি লিষ্ট হিচাপে লোৱা হৈছে। এ লিষ্টৰ নথিৰ গৰাকী 1971 চনৰ 24 মাৰ্চৰ মাজনিশালৈ অসমৰ বাসিন্দা হ'ব লাগিব আৰু বি লিষ্টৰ নথি সংযোগী নথি অৰ্থাৎ লিংকেজ হিচাপে বিবেচিত হৈছে। এ লিষ্টৰ নথিত মুঠ 15টা নথি আছিল। তাৰ ভিতৰত 5 বিধ নথি শেহতীয়াভাৱে মহামান্য উচ্চতম ন্যায়ালয়ে গ্ৰহণ কৰাত বাধা আৰোপ কৰিছে। অহা 23 অক্টোবৰত আন এটা শুনানিৰ পিছতে এই নথিকেইটা ল'ব পৰা যাবনে নাই সেই সম্পৰ্কে শতাংশ জনাৰ সম্ভাৱনা আছে। কথা হ'ল কি সেই 5 বিধ নথি? সেই 5 বিধ নথি হৈছে 1 নম্বৰ 1951 চনৰ NRC, 2 নম্বৰ 1971 চনৰ 24 মাৰ্চৰ মাজনিশা পৰ্যন্ত ইলেক্ট'ৰেল ৰোল, 3 নম্বৰ চিটিজেনশ্বিপ চাৰ্টিফিকেট, 4 নম্বৰ ৰিফিউজি ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট আৰু 5 নম্বৰ ৰেচন কাৰ্ড। এই 5 বিধ নথি সাময়িকভাৱে বন্ধ ৰখা হৈছে। তাৰ বাহিৰে আন 10 বিধ নথি গ্ৰহণ কৰিবলৈ কোৱা হৈছে। সেই 10 বিধ নথি হৈছে লেণ্ড এণ্ড টেণ্ডেঞ্চি ৰেকৰ্ড, 2 নম্বৰ PRC, 3 নম্বৰ পাছপোৰ্ট, 4 নম্বৰ LIC, 5 নম্বৰ গভ্ট ইছুড লাইচেঞ্চ বা চাৰ্টিফিকেট, 6 নম্বৰ গভ্ট ছাৰ্ভিচ এমপ্লয়মেণ্ট চাৰ্টিফিকেট, 7 নম্বৰ বেংক পোষ্ট অফিচ একাউণ্টছ, 8 বাৰ্থ চাৰ্টিফিকেট, 9 বোর্ড ইউনিভার্সিটি এডুকেশনাল সার্টিফিকেট, 10 কোর্ট রেকর্ডস প্রসেস। এই কথাখিনি হয়তো আপনাদের ইতিমধ্যে গম পাইছে, কিয়নো এই সম্পর্কে বিভিন্ন প্রচার মাধ্যম যোগেও ইতিমধ্যে প্রচার হয়ে গেছে। তথাপি প্রসঙ্গর খাতিরতে মই কথাখিনি কই ললো। আজি মোৰ কবলগীয়া মূল কথাখিনি আনহে। ধরা হল আপনার নাম তো ড্রাফট NRCত অহা নাই, তার কারণ বিভিন্ন হব পাৰে। আপুনি ইতিমধ্যে যিখন লিগেচি ব্যৱহাৰ কৰিছে সেইখন আপোনাৰ নহ'বও পাৰে। লিগেচি পাৰ্চনৰ লগত আপুনি হয়তো সম্পৰ্কৰ নথি দিয়াত খেলি মেলি হৈছে। আপুনি যদি বোৱাৰী তেন্তে সংযোগী নথি পঞ্চায়ত, গাঁওবুঢ়া আদিৰ পৰা সংগ্ৰহ কৰি জমা দিছিল যিটো হোল্ড হৈ আছে। এনেধৰণৰ বিভিন্ন কাৰণ হ'ব পাৰে যাৰ বাবে আপোনাৰ নামটো ড্ৰাফ্ট NRCত অহা নাই। এতিয়া মূল কথালৈ আহক। যি কাৰণতে আপোনাৰ নামটো নাহক, আজি আপুনি পুনৰ নামভৰ্তিৰ বাবে আবেদন কৰিবলৈ NRC সেৱা কেন্দ্ৰলৈ যাওঁতে কেনেধৰণৰ নথি লগত লৈ যাব সেইটো অতি গুৰুত্বপূৰ্ণ কথা। আপোনাৰ হাতত যদি 1 নম্বৰ 1951 চনৰ NRC, 2 নম্বৰ 1971 চনৰ 24 মাৰ্চৰ মাজনিশা পৰ্যন্ত ইলেক্ট'ৰেল ৰোল, 3 নম্বৰ চিটিজেনশ্বিপ চাৰ্টিফিকেট, 4 নম্বৰ ৰিফিউজি ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট আৰু 5 নম্বৰ ৰেচন কাৰ্ড, অকল এইকেইটা নথিহে আছে, তেন্তে আজিৰ তাৰিখত আপুনি NRC সেৱা কেন্দ্ৰলৈ পুনৰ আবেদনৰ বাবে নোযোৱাই ভাল। কিয়নো অহা 23 অক্টোবৰ 2018 এই নথিসমূহ আপুনি দাখিল কৰিব নোৱাৰিব, আগতে এই কথাই নোকোৱা হৈছে। গতিকে আপুনি অহা 23 অক্টোবৰৰ মহামান্য উচ্চতম ন্যায়ালয়ৰ শুনানিৰ পিছতে সেৱা কেন্দ্ৰলৈ যোৱাৰ কথাটো ভাবিব পাৰে, কিয়নো সেইদিনা যদি উল্লিখিত 5 বিধ নথি গ্ৰহণ কৰাৰ বাবে পৰামৰ্শ দিয়া হয় তেন্তে আপুনি দাখিল কৰিব পাৰিব। যদি আপোনাৰ হাতত ওপৰত পোৱা 5 বিধ নথিৰ বাহিৰে আন 10 বিধ নথি আছে তেন্তে আপুনি যিকোনো মুহূৰ্ততে আজিও নিজৰ আবেদনখন দাখিল কৰিব পাৰিব। এতিয়া অতি গুৰুত্বপূৰ্ণ কথা এটা হ'ল, আমি বহুতেই 1951 চনৰ NRC ব্যৱহাৰ কৰিছোঁ। এই নথিখন কেনেকুৱা এই মুহূৰ্তত স্ক্ৰীণত আপুনি দেখা পাইছে। এইখন হৈছে 1951 চনৰ NRC। ওপৰৰ ফালে ৰঙা চিন দিয়া হৈছে, তাত NRC ডিটেইলছ বুলি উল্লেখ আছে। মন কৰিব
নথিটোৰ ক'তো 1951 চনটো উল্লেখ নাই। যিখন নথিত কোনো চন উল্লেখ নাই কিন্তু ওপৰত NRC ডিটেইলছ বুলি উল্লেখ আছে, সেইখনেই 1951 চনৰ NRC বুলি আপোনালোকে বুজি ল'ব। আৰু এই নথিখন সদ্যহতে গ্ৰহণ কৰা হোৱা নাই। ইয়াৰ পিছত আন এবিধ নথিৰ কথালৈ আহোঁ। সেইবিধ হৈছে 1971 চনৰ 24 মাৰ্চৰ মাজনিশা পৰ্যন্ত ইলেক্টৰেল ৰোল, এই জাতীয় নথিও সদ্যহতে গ্ৰহণ কৰা হোৱা নাই। এই মুহূৰ্তত স্ক্ৰীণত আপুনি এখন নথি দেখা পাইছে, দেখাত 1951 চনৰ NRC নথিখনৰ দৰে, কিন্তু এই নথিখনত ভোটাৰ ডিটেইলছ বুলি উল্লেখ থাকে। ফটোত ইতিমধ্যে আপোনালোকে দেখা পাইছে, ৰঙাকৈ আণ্ডাৰলাইন কৰা আছে ভোটাৰ ডিটেইলছ শব্দটোৰ তলত। এই নথিটো আপুনি সদ্যহতে জমা দিব নোৱাৰে 30 অক্টোবৰৰ শুনানিৰ আগমুহূৰ্তলৈকে। এতিয়ালৈকে আপোনালোকে কোনকেইবিধ নথি সাময়িকভাৱে বাতিল কৰা হৈছে আৰু কোনকেইবিধ নথি গ্ৰহণ কৰিবলৈ কোৱা হৈছে সেই সম্পৰ্কে স্পষ্টকৈ বুজি পালে। কিন্তু কথা হ'ল, আজি আপুনি পুনৰ আবেদন কৰাৰ সময়ত কাৰ নথি গ্ৰহণ কৰিব, অৰ্থাৎ কাৰ নথি দাখিল কৰিব NRC সেৱাখণ্ডত, আৰু NRC সেৱাখণ্ডত কাৰ নথি গ্ৰহণ কৰিব, কি নথি সেইটো ডাঙৰ কথা নহয়, কাৰ নথি দাখিল কৰিব আপুনি সেইটোহে জানি লোৱাটো অতি জৰুৰী। ধৰা হ'ল আপুনি 2015 চনত আপোনাৰ দেউতাৰ মূল নথি লিগেচি হিচাপে ব্যৱহাৰ কৰিছিল। 1971 চনৰ 24 মাৰ্চৰ মাজনিশাৰ আগৰ যিকোনো নথি, NRC, মাটি বাৰী, LIC, চাকৰি, বেংক আদি যিকোনো নথিৰ ভিতৰত এবিধ নথি ব্যৱহাৰ কৰিছিল। কথা হ'ল, আপুনি আপোনাৰ দেউতাৰ চাকৰিৰ নথিখন ব্যৱহাৰ কৰিছিল কিন্তু সেইখনৰ কিবা খেলিমেলিৰ বাবে আপোনাৰ নামটো ড্ৰাফ্ট NRC-ত নাহিল। আজি আপুনি যেতিয়া পুনৰ আবেদনৰ বাবে যাব, যেতিয়া আপুনি আপোনাৰ দেউতাৰ আন এবিধ ভেলিড নথিয়ে লৈ যাব লাগিব, অৰ্থাৎ আপোনাৰ দেউতাৰ আগতে দাখিল কৰা চাকৰিৰ নথিৰ বাহিৰে আপুনি মাটি বাৰী, বেংক আদি উল্লিখিত 10টা নথিৰ এটা দাখিল কৰিব লাগিব। আগতে আপুনি দেউতাৰ নথি ব্যৱহাৰ কৰিছিল, নামটো নাহিল, আজি আপুনি মাৰ নথি ব্যৱহাৰ কৰিব নোৱাৰিব, অৰ্থাৎ লিগেচি পাৰ্চন সলনি কৰিব নোৱাৰে, এইটো জনাটো অতি জৰুৰী কথা। আপুনি আগতে যাৰ নথি ব্যৱহাৰ কৰিছিল আজিও আপুনি সেইজন লোকৰে নথি ব্যৱহাৰ কৰিব লাগিব, হয়তো নথিটো আন নথি হ'ব। আৰু স্পষ্টকৈ কথাখিনি ক'বলৈ হ'লে, আপুনি লিগেচি পাৰ্চন চেঞ্জ কৰিব নোৱাৰিব। আগতে দেউতাৰ নথি দিছিল, সেইটো ৰিজেক্ট হ'ল, আজি ককা বা মাৰ দিব খুজিছে, নোৱাৰিব। কিছুমান বোৱাৰীয়ে ভুলবশতঃ শহুৰেকৰ লিগেচি দিছিল, ৰিজেক্ট হ'ল, আজি তেওঁৰ দেউতাক বা মাকৰ লিগেচি হাতত পৰিল, দিব খুজিছে, নোৱাৰিব। এই কথাটো হৈছে চেঞ্জ অৱ লিগেচি, আপুনি দাখিল কৰিব নোৱাৰিব। এইখিনিতে আৰু এটা গুৰুত্বপূৰ্ণ কথা হ'ল, এজন লোকৰ এখন লিগেচি সেইখন ভেৰিফিকেশ্যনৰ সময়ত ৰিজেক্ট হ'ল, কিন্তু সেই লোকজনে আজি সেই ৰিজেক্ট হোৱা লিগেচিখনেৰেই পুনৰ ক্লেইম কৰিব খুজিছে, অৰ্থাৎ পুনৰ আবেদন কৰিব খুজিছে, তেন্তে তেওঁ সেইটো কৰিব পাৰিব। তেওঁৰ সেই নথি ইতিমধ্যে কম্পিউটাৰত সোমাই আছে, গতিকে নতুনকৈ লোৱাৰ প্ৰয়োজন নাই, কিন্তু লোকজনে যদি ইচ্ছা কৰে তেন্তে তেওঁ সেইখনেৰেই পুনৰ ক্লেইম কৰিব পাৰে, এইখন ৰিভেৰিফিকেশ্যন হ'ব। তেওঁ হয়তো খাটাংজে ভুলবশতঃ ভেৰিফিকেশ্যনত, অৰ্থাৎ আগতে ভেৰিফিকেশ্যনত সেই নথিটো নাকচ হৈছিল, কিন্তু সেইটো তেওঁৰে লিগেচি হয়, গতিকে তেওঁ পুনৰ দাখিল কৰিবলৈ সুবিধা পাব। আজিলৈ ইমানেই। যদি মোৰ এই কথাখিনি আপোনাক অলপ হ'লেও সকাহ দিছে বা সহায় কৰিছে, তেন্তে অনুগ্ৰহ কৰি লাইক আৰু ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো চলি থকা সময়ত ছাবস্ক্ৰাইব বুলি যিটো ৰঙা শব্দ দেখা পাইছে, তাত চুই দিয়াৰ লগে লগে বেলৰ চিহ্ন এটা দেখা পাব, সেইটোতো চুই দিয়ক, যাতে আমাৰ পৰৱৰ্তী ভিডিঅ'ৰ লিংকটো আপোনাৰ ওচৰলৈ সকলোতকৈ আগতে যায়। আজিলৈ শুভৰাত্ৰি।